नमस्कार मोर चेनेलर अन्य एटा ब्लगले आपनालोक सकलोके स्वागतम जनाइसु प्रथमे आपनालोक सकलोके कृष्ण जन्माष्टमीर शुभकामना ज्ञापन करिलो आशा करो भिडिओटो स्किप नकराकै चाइ जाबसुन दे सरु लरासालीक कस्ट्यूम पिन्धाइ पेलाइ ফটো উঠোৱা বা ভিডিঅ' কৰাটো বহুত টান কাম, একদম মানে উঠিব নোখোজে। কিন্তু এতিয়া দেখিছে বোকাখিনি যে খুচিবলৈ দিছোঁ, তাই খুব ভাল পাইছে। এতিয়া কিন্তু উঠিছে দেই, এতিয়া আঁতহিয়ে নাযায়। সকলো হয়তো তেনেকুৱা নহ'বও পাৰে, কিছুমানে ধুনীয়াকৈ পাতি দিয়ে সজাবলৈ কৰিবলৈ, কিন্তু আমাৰ মোৰ একদম নিদিয়ে, তাই একেবাৰে নিদিয়ে। তাই শুই আছিলে, শুই থাকোঁতেই মই অকণমান আঁকি লৈছিলোঁ, আঁকি লৈ পেলাই ভিডিঅ' কৰিম বুলি ভাবিলোঁ, কিন্তু নহ'ল, তাই ইমান আমনি কৰিলে। লাষ্টত আকৌ গা পা ধুৱাই কৰি আকৌ এয়া সজাইছিলোঁ। ৰাস্তাৰ মানুহকেইগৰাকী দেখিছে এয়া নামঘৰলৈ গৈছে, আৰু দেখিছে যে ফটো উঠাই আছোঁ, চবেই চাই চাই হাঁহি হাঁহি গৈছে। কৃষ্ণ এফালে বোকা খুচি আছে, ইফালে ৰাধা আকৌ ভিতৰত ৰখি আছে দেই ফটো উঠিবলৈ। আপোনালোকক ৰাধাৰ লগতো চিনাকি কৰি দি আছোঁ, সেইকাৰণে আপোনালোকে ভিডিঅ'টো এৰি থৈ নাযাব, স্কিপ নকৰিব, লাষ্টলৈ চাই যাওক। অকণমান ভিডিঅ' ৰাধাৰ লগতো চিনাকি কৰি দি আছোঁ দেই। এ ভৰি চোৱাহি, ভৰিকেইটা চোৱাহি, কৃষ্ণ ভৰি চোৱাহি, আহা কাম কাম বেবী কাম, বেবী কাম কাম। এ তুমি কঠীয়া ৰুবা নেকি? অ চিচি আকৌ তুমি চিচি কিয় কৰি আছা তেন্তে? আহা আও নহয় আও নহয়, ও বাপা ইও পৰিবা, আহা আহা ভৰি ধুব লাগিব, চিচি চিচি চিচি। মই যাওঁগে, যা এই থাকক, মই যাওঁগে, মই যাওঁনে, সেয়া ধুনধুনাই উঠি আছে, আহা আহা মানুহ চাওঁগে আছো। এইফালে আমাৰ ৰাধাজনী আকৌ সাজি কাচি বহি আছে কৃষ্ণৰ কাৰণে ফটো উঠিবলৈ ভিডিঅ' কৰিবলৈ, কিন্তু কৃষ্ণ একদম পুৰা বোকা খোচাত ব্যস্ত, সেইকাৰণে ৰাধাৰ বহুত খং উঠিছে, মুখটো খোলা বহি আছে, দেখিছেনে? পিছত খুলিবা, এইটো মানুহক দি, অ তাই মাৰিব সেইটো। যা মানুহ ওচৰত বহি দে, তুমি দিয়া মই নোৱাৰো। মোৰ